हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं रेज्जागर आपनके से सार्चिट की ट्यूटोरियल आजिर এই ভিডিওটো আলোচনা কৰিম কম্পাৰ্টমেণ্টেল এক্সাম লৈ। হয় ফ্ৰেন্ড, এইবাৰ কম্পাৰ্টমেণ্টেল এক্সাম হ'বনে নাই সেই বিষয় লৈ আজিৰ এই ভিডিওটো আলোচনা কৰিম। আৰু যদি হয় তেতিয়াহ'লে কোনসকল ছাত্ৰ-ছাত্ৰীয়ে দিব পাৰিব সেই সকলোখিনি ডিটেইলছ আমি এই ভিডিওটোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু বুজি ল'ব যে কেনেকুৱা ধৰণৰ এইবাৰ কম্পাৰ্টমেণ্টেল এক্সামখন হ'ব। तो फ्रेंड ভিডিওটি স্टार्ट करार आगते आरो एटा रिक्वेस्ट एतिলৈকে যদি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰমেশন সকলোতকৈ আগত পাবৰ কাৰণে। তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো। তো ফ্ৰেন্ড চাওক, কম্পাৰ্টমেণ্টেল এক্সামটো আগৰ পৰাই হৈ আছে আৰু এইবাৰো হ'ব, কিন্তু এতিয়ালৈকে বোৰ্ডৰ পৰা ঘোষণা কৰা নাই, কিন্তু এইবাৰো হ'ব। কিয়নো এই কম্পাৰ্টমেণ্টেল এক্সামটো আগৰ পৰাই হৈ আছে আৰু এই কম্পাৰ্টমেণ্টেল এক্সামটো কোনবিলাক ছাত্ৰ-ছাত্ৰীৰ কাৰণে হয় যিসকলে একচুয়ালি পাস কৰিব নোৱাৰে, ফেইল কৰে, কিন্তু 6টা সাবজেক্টৰ ভিতৰত 4টাত বা 5টাত পাস কৰে আৰু এটা বা দুটাত ফেইল কৰে, তেওঁলোকৰ বাবে এই কম্পাৰ্টমেণ্টেল এক্সামটো পতা হয়। যিসকলৰ এটা বা দুটা সাবজেক্ট ফেইল আছে তেওঁলোকক এই সুযোগ দিবৰ কাৰণে, মেট্ৰিক পাস কৰাৰ সুযোগ দিবৰ কাৰণে, যাতে তেওঁলোকৰ এটা বছৰ যাতে নষ্ট নহয় সেই কাৰণে তেওঁলোকৰ বাবে আকৌ মেট্ৰিক পৰীক্ষা পতা হয় আৰু সেই মেট্ৰিক পৰীক্ষাৰ যোগেদি তেওঁলোকক পাস কৰাই দিয়া হয়। আৰু তেতিয়া সেই যিসকলে ফ্ৰেছ পাস কৰে মেট্ৰিক পৰীক্ষা আৰু তেওঁলোকৰ লগতে তেওঁলোকে এডমিশন লৈ কলেজত পঢ়িব পাৰে। সেই কাৰণে যে যিসকলৰ এটা বা দুটা সাবজেক্ট বেয়া হৈছে তেওঁলোক অলপ মন দিব, কিয়নো এইবাৰো আপোনালোকৰ বাবে মেট্ৰিক পৰীক্ষা পাতিব, মানে যেটো কম্পাৰ্টমেণ্টেল পৰীক্ষা হয়। তে তাৰ বাবে কি কৰিব, যে বোৰ্ডৰ পৰা যেটো গৰমৰ বন্ধ আছে, সামাৰ ভেকেশন, সেই গৰমৰ বন্ধত আপোনালোকক এক মাহ ক্লাস কৰিব। আপোনালোকৰ স্কুলৰ টিচাৰসকলে এক মাহ আপোনালোকক ক্লাস কৰিব, মানে যাতে আপোনালোকে যাতে আৰু ভালকৈ পঢ়িব পাৰে বা আপোনাৰ যিখন সাবজেক্টত পৰীক্ষা বেয়া হৈছে সেই সাবজেক্টৰ বিষয়ে যাতে আপুনি ভালকৈ জানিব পাৰে আৰু কম্পাৰ্টমেণ্টেল এক্সামত যাতে আপুনি পাস কৰিব পাৰে। তো সেইটো এক্সাম হ'ব আপোনাৰ জুলাই মাহত, কিয়নো জুলাই মাহত আপোনাৰ গৰমৰ বন্ধ থাকে আৰু সেই গৰমৰ বন্ধত আপোনাৰ সেই পৰীক্ষাৰ পৰিস্থিতিখিনি চলি থাকিব। কিন্তু আপোনাৰ জুলাই মাহৰ শেষৰ সপ্তাহত বা আপোনাৰ আগষ্ট মাহৰ ফাৰ্স্ট উইকত আপোনাৰ কম্পাৰ্টমেণ্টেল এক্সামখন হ'ব আৰু আপোনাৰ কম্পাৰ্টমেণ্টেলৰ ৰিজাল্টটো দিব আগষ্ট মাহৰ লাষ্টত দিব, যাতে আপোনালোকে ছেপ্টেম্বৰৰ পৰা নতুনকৈ কলেজত ভৰ্তি হ'ব পাৰে বা আপোনালোকৰ বাবে কলেজত একচুয়ালি সিট ৰাখিয়ে দিয়ে। কিয়নো কলেজত একচুয়ালি জুন জুলাইত এডমিশন শেষ হৈ যায়, তাৰ পিছত আৰু এডমিশন নিবিচাৰে। কিন্তু এইটো গভৰ্ণমেণ্টৰ পৰা ঘোষণা কৰা হৈছে যে যিসকল ছাত্ৰ-ছাত্ৰীয়ে কম্পাৰ্টমেণ্টেল এক্সামত পাস কৰিব তেওঁলোকক যাতে একেলগে যাতে পঢ়িব পাৰে, যিসকলে ফ্ৰেছ পাস কৰিছে তেওঁলোকৰ লগত সেই ব্যৱস্থাটো কৰি দিয়া হৈছে। তো নিশ্চয় আপোনালোকে সকলোখিনি কথা বুজি পালে। আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে ভাবি আছে যে মোৰ এটা সাবজেক্ট বা দুটা সাবজেক্টত বেয়া হ'ব আৰু কোন কেইটা সাবজেক্টত বেয়া হ'ব, সেই কেইটা সাবজেক্টত এতিয়াৰ পৰাই অলপ অলপকৈ আপোনালোকে প্ৰিপাৰেশ্যনখিনি আৰম্ভ কৰা, যাতে আপোনালোকে কম্পাৰ্টমেণ্টেল এক্সামত যাতে সহজতে পাস কৰিব পাৰে আৰু কম্পাৰ্টমেণ্টেল এক্সামত আপোনালোকৰ বাবে ইমান টান কুৱেশ্যন নাহে, সকলোখিনি সহজ কুৱেশ্যনেই দিয়ে। নিশ্চয় আপোনালোকে কথাখিনি বুজি পাইছে। তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানেই। যদি ভাল হৈছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।